বন্ধনে সলাইছে জীবন, বন্ধনে আনিছে স্বাবলম্বিতার পথ, ক্ষুদ্র ব্যবসায়ীসকলের আশার রেঙনি কঢ়িয়াইছে বন্ধন ব্যাংকে। এসময়ত ঋণ বিচারি হাবাথুরে খোৱা নিবনুৱাসকলৰ কাষত থিয় দিছে বন্ধন ব্যাংক। সৰুপথাৰ বন্ধন ব্যাংকৰ সহায় প্ৰদান কৰা ঋণৰ সদ্ব্যৱহাৰ কৰি নিজকে আত্মপ্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে এইসকল লোকে। সৰুপথাৰৰ পদুমণি এক নম্বৰ ৱাৰ্ডৰ ৰিজু দাস নামৰ এগৰাকী মহিলা এতিয়া নিজে স্বাৱলম্বী হোৱাৰ লগতে দুগৰাকী মহিলাকো দিছে সংস্থাপন। 2010 চনৰ পৰাই অলপ অলপকৈ ঋণ লৈ বৰ্তমানলৈকে দুখনকৈ দোকানৰ স্বত্বাধিকাৰী ৰিজু দাস। এখন গেলামালৰ দোকানৰ লগতে চাহো বিক্ৰী কৰে ৰিজু দাসে। ইয়াৰ উপৰিও ৰিজু দাসে এখন ট্ৰেইলাৰ খুলি দুগৰাকীকৈ মহিলাক দিছে কৰ্মসংস্থান। বৰ্তমান ৰিজু দাসৰ বাৰ্ষিক আয় 10 লক্ষাধিক টকা। মই বন্ধন বেংকৰ পৰা দুখন দোকান খুলিলোঁ। যিমানটো হেৰি হ'ব লাগিছিলে তাতকৈ অকণমান বেছিও হ'ব। পিছত বন্ধনৰ পৰা উপকৃত বহুত হ'লোঁ মই, তাৰমানে আগতে তেনেকুৱা তাৰমানে বন্ধনৰ পৰা লোৱা নাছিলোঁ। লৈ মানে 10 চনৰ পৰা মই 8,000 লৈ মানে দুখন দোকান মই হেৰি কৰিলোঁ। ইফালে সৰুপথাৰ নগৰৰ 4 নম্বৰ ৱাৰ্ডৰ অনিতা মোৰাৰ স্বামী দীপেন মোৰাই পত্নীৰ নামত বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। দীপেন মোৰাই প্ৰথমতে 50,000 আৰু দ্বিতীয়বাৰত 1,00,000 টকাৰ ঋণ লৈছিল বন্ধন বেংকৰ পৰা। দীপেন মোৰাই সৰুপথাৰত এখন বেকাৰীৰ দোকান খুলি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। অনাগত দিনত বন্ধন বেংকৰ ভৰসাতেই ব্যৱসায় বহল কৰাৰো মন এইসকল ব্যৱসায়ীৰ। আৰু পিছলৈ গৈ আমি বেছিকৈ আৰু লোন ল'ম বুলি ভাবিছোঁ। আৰু এনেকৈ মানে বেংকত গ'লে আমাক বহুত ডকুমেণ্টছ বিচাৰে, কিন্তু বন্ধন বেংকক আহি নিজে দোকান চাই বা ঘৰত আহি নিজে বস্তু কাগজ পত্ৰখিনি লৈ পিনি যথেষ্ট সহায় কৰি আমাক লোনটো খুব কম সময়ৰ ভিতৰতে আমাক দিয়ে। আৰু লোন লোৱাৰ বাবদ আমি যথেষ্ট মানে সহায় পাইছোঁ। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, News18, অসম নৰ্থ ইষ্ট।